মই মাজনী আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ইউনিক মাজনী। মই বহুত দিনৰ পৰা মই এটা ইউটিউব চেনেল খুলিম বুলি ভাবি আছিলোঁ। আজি মোৰ প্ৰথম দিন আপোনালোকৰ ওচৰত। কিন্তু কি হয়, চেনেলটো খুলিবলৈ মই সাহস অকণো গোটাব পৰা নাছিলোঁ। ভয়ো লাগে, লাজো লাগে, কেনেকৈ কি কৰিম। গতিকে বহুত সাহস লৈ মই আজি আপোনালোকৰ ওচৰত আহিছোঁ। আশা কৰোঁ আপোনালোকে মোক মৰম দিব, মোৰ লগত সহযোগিতা কৰিব। মই আপোনালোকৰ আগত আজি এটা ৰেচিপি লৈ আহিছোঁ। সেইটো হ'ল খাচেং টেঙা, যাক টেঙামৰা বুলিও কোৱা হয়। তাৰ গুটিৰ জেলি হয় আৰু এই জেলিটো মই তিনিটা সামগ্ৰী ব্যৱহাৰ কৰি পেলাই তৈয়াৰ কৰিম। আৰু অতি সহজে, একে সুন্দৰভাৱে, সহজভাৱে আৰু, তাত কোনো বেলেগ মানে বেলেগ ইনগ্ৰিডিয়েণ্টছ ব্যৱহাৰ কৰা হোৱা নাই। গতিকে বলক আমি কিচ্ছেনলৈকে যাওঁ। চ' গাইজ, আজি আপোনালোকক মই দেখাবলৈ যোৱা খাচেং টেঙা জেলি ৰেচিপিটোত প্ৰয়োজন হোৱা সামগ্ৰীখিনি হ'ল, এয়া হ'ল খাচেং টেঙা গুটি। এইখিনি মানে কি কয়, কিছুমানে এইখিনি টেঙামৰা গুটি বুলিও কোৱা হয়। এইখিনি প্ৰয়োজন হ'ব আমাৰ যে আচাৰৰ কাৰণে, আৰু তাৰ লগত প্ৰয়োজন হ'ব চেনি, আৰু তাত আৰু এটা প্ৰয়োজন হ'ব নেমু। এতিয়া এই খাচেং টেঙা গুটিখিনি আমি দুটা প্ৰকাৰে সিজাই ল'ব লাগিব পাৰোঁ, আমি দুবিধ ধৰণে সিজাই ল'ব পাৰোঁ। এটা হ'ল আপুনি এনেকৈ বাকলিখিনি এৰুৱাই গুটিটো পেলাই পেলাইও আপুনি মানে সিজাই ল'ব পাৰে, নহ'লে আপুনি ডাইৰেক্ট এই গুটিখিনি প্ৰেছাৰত দিও আপুনি সিজাই ল'ব পাৰে। এই খাচেং টেঙা গুটিখিনি মই এতিয়া এই প্ৰেছাৰটোত আপোনাৰ দি দিছোঁ সিজাবৰ কাৰণে। আৰু এটা কথা, আপুনি বাকলিখিনি যদি গুচাই পেলাই গুটিখিনি আঁতৰাই লয় তেনেহ'লে আপোনাৰ কষ্টও বেছি হয় আৰু সময়ো বহুত লাগে। গতিকে আপোনালোকে এনেকৈ কৰিব পাৰে, এইটো উপায় বহুত সহজ হয়। গোটেইখিনি এনেকৈ ধুই পেলাই ভালকৈ দি দিব, তাৰপিছত আপোনালোকে পানী অলপ দি দিব, পানী অলপ জোখমতে দিব আৰু খুব বেছিও নিদিব। এনেকৈ দি পেলাই আপুনি প্ৰেছাৰটো মাৰি আপুনি বহাই দিব, বহাই দিব। তাৰপাছত চাৰিটামান হুইচেল আপোনালোকে দি দিব। এতিয়া আমি প্ৰেছাৰটোত চাৰিটা হুইচেল দিয়াৰ পাছত প্ৰেছাৰটো খুলি পেলাই হেণ্ড ব্লেণ্ডাৰে আমি গুটি আমি এইখিনি হেণ্ড ব্লেণ্ডাৰে লৰাই দিলোঁ। কাৰণ যদি গুটিখিনিত মঙহখিনি ৰখি থাকে, ব্লেণ্ডাৰে লৰাই দিয়াৰ পাছত মঙহখিনি গুটিখিনিৰ পৰা আঁতহি ওলাই আহে। তাৰপাছত আমি অলপ সময় 2-3 মিনিট লৰোৱাৰ পাছত আমি এইখিনি বস্তু এখন ষ্টীলৰ মানে আপোনাৰ চাকনিৰে আমি বস্তুখিনি চাকি পেলাই আমি ৰসখিনি উলিয়াই ল'ম। এতিয়া আপোনালোকে ইয়াত দেখিছেনে, এই সুন্দৰকৈ মই চেকনিখনত বস্তুখিনি গোটেইখিনি লৈ পেলাই এইখিনি গোটেইখিনি ধুনীয়াকৈ চাকি দিছোঁ। আৰু দেখিছেনে আপোনালোকে, এই সুন্দৰ চাকচোন, এই ধুনীয়া এই গুটিখিনি দেখিছেনে, মঙহখিনিৰ পৰা একদম সুন্দৰকৈ ওলাই গৈছে। এয়া চাওক, কালাৰটো ইমান ধুনীয়া হৈছে। এনেকৈ অকণমান সময় ভালকৈ আপোনালোকে এনেকৈ লৰাই দিব, তেতিয়া আৰু গুটিত মঙহখিনি লাগি নাথাকে। এই গোটেই মঙহখিনি দেখিছে, গোটেইখিনি ধুনীয়াকৈ ওলাই গ'ল। এতিয়া মই এই ইণ্ডাকশ্যনত মই এটা কেৰাহী বহাই ল'লোঁ। কেৰাহীটো অকণমান পানীখিনি শুকাবলৈ থ'লোঁ। থোৱাৰ পাছত এতিয়া এই খাচেং টেঙাৰ ৰসখিনি, এই খাচেং টেঙাৰ ৰসখিনি দেখিছেনে, চাওকচোন কালাৰটো ইমান সুন্দৰ নহয়, দেখিলেই ভাল লাগি যায়। এতিয়া মই এই খাচেং টেঙাৰ ৰসখিনি এই শুকান কেৰাহীটোত মই দি ল'ম। চাব দেই, এই কেৰাহীটোত আপোনালোকে কোনো তেল ব্যৱহাৰ নকৰিব, একো নিদিব। মই খালি কেৰাহীটো অকণমান গৰম কৰি এতিয়া খাচেং টেঙাৰ ৰসখিনি মই, কিন্তু পানী একো অকণো আৰু পানী মিলোৱা নাই, যিকণ পানী আমি দিছিলোঁ সেই পানীখনেইতে আছে। এতিয়া আমি এইখিনি অকণমান উতলিবলৈ দিম খাচেং টেঙাৰ ৰসখিনি। এটা কথা মন কৰিব, এই কাষত যে এই ফেন হৈ যে আছে, এই ফেনখিনি আপোনালোকে যিমানকণ পাৰে আৰু আপোনালোকে সেইখিনি কাঢ়ি পেলাই দিব। এইখিনি যদি পেলাই দিয়ে তেতিয়া মানে জেলিটো আৰু সুন্দৰ হ'ব খাবলৈ, দেখিবলৈও ভাল হ'ব আৰু খাবলৈও খুব সুন্দৰ হ'ব। এনেকৈ দেখিছেনে, এই এনেকৈ এনেকৈ যিখিনি ওপৰত কিনাৰত লাগি থাকে এই ফেনখিনি আপোনালোকে পেলাই দিব। এতিয়া মোৰ এই খাচেং টেঙা গুটি আছিল আধা কেজি খাচেং টেঙা গুটিৰ ৰস এইখিনি ওলাল। আধা কেজিৰ কাৰণে মই চেনি আপোনাৰ 1.5 কাপ ব্যৱহাৰ কৰিছোঁ। কিন্তু চেনিটো আচলতে মই 1.5 কাপ ব্যৱহাৰ কৰিছোঁ যদিও চেনিটো আপোনাৰ নিজৰ কথা, কোনোবাই অকণমান মিঠাটো বেছি খাব পাৰে আৰু কোনোবাই অকণমান মিঠাটো কম খাব পাৰে, সেইটো আপোনালোকৰ নিজৰ অনুসৰি, যাক যেনেকৈ প্ৰয়োজন হয় সেইটো হিচাপত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। মই এতিয়া দেখিছে, মই এতিয়া এই চেনিখিনি মই ইয়াত দি দিছোঁ।
এইখিনি পগিবলৈ দিছোঁ। তাৰ কথা মন কৰিব, চেনি দিয়াৰ পাছত আপোনালোকে এইখিনি বস্তু এনেকৈ ঘনাই লৰাই থাকিব। ঘনাই লৰাই থাকিলে কি হ'ব, আপোনাৰ এই তলত লাগি নাথাকিব। যদি আপুনি ঘনাই লৰাই নাথাকে তেনেহ'লে তলত অলপ লাগি যোৱা চান্স আছে। গতিকে আপোনালোকে এনেকৈ সুন্দৰকৈ আপোনালোকে লৰাই যাব। এতিয়া আমি এই জেলিখিনি বেয়া নহ'বৰ কাৰণে আমি নেমু ৰস ব্যৱহাৰ কৰিব পাৰোঁ। নেমু এচিটি ৰস উলিয়াই পেলাই আমি ইয়াত দি দিলোঁ। আপোনালোকে নেমু সলনি ভিনেগাৰো ব্যৱহাৰ কৰিব পাৰে, মই কিন্তু নেমু ব্যৱহাৰ কৰিছোঁ। নেমু ব্যৱহাৰ কৰিলেও ভাল হয়। তাৰপিছত আপোনালোকে এটা বাটিত পানী অলপ লৈ ল'ব। এনেকৈ এটা বাটিত আপোনালোকে পানী অলপ লৈ ল'ব, কাৰণ আপোনাৰ সিজি কিমান হৈছে, কিমান পৰিমাণৰ হ'ব ৰাখিব লাগে সেই জোখটোৰ কাৰণে কি কৰিব, এনেকৈ আপুনি এটোপ বা দুটোপ আপুনি পেলাই দিব। অঁ, এয়া দেখিছেনে, অকণমান ডাঠ হৈছে আৰু বেছি সময় নালাগে। এয়া দেখিছেতো, এয়া অকণমান ডাঠ হৈছে আৰু বেছি সময় নালাগে। এনেকৈ যদি হয় আৰু আপোনালোকে জানিব যে জেলিটো হৈছেহি আৰু জেলিটো আপোনালোকে খুব বেছি ডাঠো নকৰিব। যদি খুব বেছি ডাঠ কৰি পেলাই তেনেহ'লে বেছি লিকটা হৈ যাব, আপোনালোকে যেতিয়া বটলত থ'ব এৰুৱাবলৈ বহুত টান পাব। এয়া চাওক, আমাৰ জেলি ইতিমধ্যে তৈয়াৰ হৈ গৈছে। এয়া দেখিছে, এয়া হৈ গৈছে। ইমান জোখতে আপোনালোকে থৈ দিব, পিছত ডাঠ হৈ যাব বস্তুটো। এয়া হৈ গৈছে। এতিয়া মই ইণ্ডাকশ্যনৰ ছুইচটো অফ কৰি এইখিনি মই অকণমান ঢাকি পেলাই থৈ দিওঁ ঠাণ্ডা হ'বলৈ। মই এসপ্তাহমানৰ আগতো এই খাচেন টেঙা জেলি অলপ বনাইছিলোঁ। আমাৰ খুব ভাল পায় খাই, ৰুটিৰ লগত, ব্ৰেডৰ লগত, বিস্কুটৰ লগতো খাই ল'ৰাটোৱে। এইখিনি হ'ল মই এসপ্তাহমানৰ আগত বনোৱা জেলি। এই জেলিখিনি মই টিফিনত বক্স এটাত মই ফ্ৰিজত থৈ দিছিলোঁ। এয়া চাওকচোন জেলিখিনি, এই ইমান পৰিমাণতে থৈছিলোঁ। এয়া চাওক জেলিখিনি ইমান সুন্দৰ হৈছে, চাওকচোন। এয়া দেখিছে, চপৰা চপৰকৈ এয়া এৰুৱাব পৰা হৈ গৈছে। দেখিছে, ইমান ধুনীয়া হৈ গৈছে জেলিখিনি। এয়া চাওকচোন ইমান সুন্দৰ হৈছে জেলিখিনি। এয়া এসপ্তাহ আগত বনোৱা টেঙামৰা বা খাচেং টেঙাৰ জেলি হয়। এয়া চাওক, এতিয়া মই নতুনকৈ বনোৱা জেলিখিনি, ইয়াত দেখিছেনে অকণমান লিকুইড হৈ আছে। কিন্তু এইখিনি যেতিয়া ঠাণ্ডা হৈ যাব, তাৰপিছত যেতিয়া আপুনি অলপ সময় থৈ দিব ফ্ৰিজতে হওক বা আপুনি বাহিৰতে হওক, এইখিনিও এই খাচেং টেঙা এই জেলিখিনিৰ নিচিনা আপোনাৰ ডাঠ হৈ যাব। এয়া চাওকচোন কালাৰ, ইয়াত কিন্তু কোনো ফুড কালাৰ ইউজ কৰা নাই, একদম নেচাৰেল কালাৰ হয়। মোৰ ৰেচিপিটো এতিয়া তৈয়াৰ হৈ গ'ল। আপোনালোকে দেখিলে, আপোনালোকে ৰেচিপিটো কেনেকুৱা পালে, নিজেও বনাব আপোনালোকে, আৰু কেনেকুৱা পালে মোক কমেণ্টছ বক্সত জনাব। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব, ছাবস্ক্রাইব কৰিব। আকৌ নতুন এটা ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।